পিতৃমাতৃৰ অমানৱীয় কাণ্ড। 30,000 টকাত বিক্ৰী কৰিলে দেৱ শিশু। শিশু সুৰক্ষা আয়োগ চমুকৈ CWC-ৰ তদন্তই পোহৰলৈ আনিছে ভয়ংকৰ তথ্য। ৰাজ্যত নৱজাতক বিক্ৰীৰ ভয়ংকৰ ঘটনা। মাত্ৰ কেইটামান দিন পূৰ্বে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত জন্ম লৈছিল এই দেৱ শিশুটি। কিন্তু পিতৃ-মাতৃৰ আৰ্থিক দৈন্যতাই যেন কাল হল দেৱ শিশুটিৰ কাৰণে। আৰ্থিক দৈন্যতাৰ কাৰণেই এহাল চিকিৎসক দম্পতি শিশুটিক বিক্ৰী কৰিলে পিতৃ-মাতৃয়ে। আমি এসপ্তাহ থাকিলো, যোৱা দিনা সেইটো এসপ্তাহ হৈছে, 7 দিন হৈছে। গুচি আহিলোঁ হয়, তাৰমানে পইচা পাতি অসুবিধা হৈ থাকিলে আমাৰ। ইপিনে ঘৰত ছোৱালী দুজনী গা ভাল নাই, এজনী বসন্ত হেৰি জানি ছোৱালী, তাৰপৰা সেই চাহ হতা বতাহ হতা দেখিছে। তাৰমানে মই জনোৱালোঁ আৰু, জনোৱাৰ গুণত মোৰ লগত গ'ল। বিশেষকৈ আমি ইমান কথা ক'ব নাজানো বাৰু। VDP মানে মোক কৈছে, তাৰমানে হেৰি কি আছিলে, তুমি হেৰি কৰিবা কেঁচুৱাটো কাৰোবাক দিবা নেকি, তোমাক 4টা আছে বুলি কৈছে। তাৰপৰা মাইনাক ক'লো মই বোলো এনেকৈ তেনেকৈ মানুহ ওলাইছে তাত, হেৰি লয় নেকি সুধিছে, তাৰমানে দিম নেকি বুলি সুধিছে আৰু। তাৰপৰা মই ক'লো বোলো হেৰি মই এতিয়ালৈকে দিম বুলি নকওঁ মানুহজনক ক'লো, মানুহজনে ক'লে হ'ব দিয়া তেতিয়াহ'লে দি দিয়া। সমগ্ৰ ঘটনাৰ সূত্ৰপাত হৈছিল AMCH-ৰ পৰা। ধেমাজিৰ নীলখৰৰ এহাল দম্পতীয়ে মাত্ৰ 30,000 টকাত বিক্ৰী কৰিলে এই দেৱ শিশুটি। দেৱ শিশুটিৰ পিতৃ মাতৃ আছিল ধেমাজিৰ নীলখৰ বুধিমন বৰা আৰু সবিতা বৰা। আৰ্থিক দৈন্যতাৰ কাৰণেই নিৰ্দয় পিতৃ মাতৃয়ে শিশুটিক বিক্ৰী কৰিছিল চিলাপথাৰৰ শিশু বিশেষজ্ঞ ডক্টৰ চন্দ্ৰজিৎ দলে। নৱজাতক বিক্ৰী এই ভয়ংকৰ ঘটনাৰ লগত এতিয়া নাম সাঙুৰ খাইছে গাঁওৰক্ষী বাহিনীৰ লোকৰো। সমগ্ৰ ঘটনাৰ সন্দৰ্ভত কি ক'লে শুনক নীলখৰ গাঁও প্ৰধানগৰাকীয়ে। মই আগত মই গম নাপাওঁ, কিন্তু যোৱা 18 অক্টোবৰ আছিলে, মই এতিয়া চালোঁ মোৰ ৰেকৰ্ডত, 18 অক্টোবৰ দিনাখন ধেমাজি CWC-ৰ পৰা আহিছিলে দুজন, আৰু আমাৰ নীলক HWC-ৰ ডক্টৰ মিষ্টাৰ জোনটি দেউৰী সহ আমি সেই মানুহঘৰলৈ গৈছিলোঁ। গৈ সেইদিনাই মই গম পাইছোঁ কেছটো, গৈ পাই তেওঁলোকক 23 তাৰিখৰ দিনাখন মানে ধেমাজি CWC অফিচলৈ, নীলক সুন্দৰপুৰ বুলি কয়, সুন্দৰপুৰ মানুহজনৰ নাম হ'ল বুদ্ধিমন বৰা আৰু মানুহগৰাকীৰ নাম হ'ল সবিতা বৰা। তেখেতলোকৰ সন্তানটো সিদিনা মই গম পোৱা মতে তেওঁলোকৰ ডিব্ৰুগড়ত জন্ম হৈছে। ডিব্ৰুগড়ত সুধিছোঁ যে সন্তানটো কি কৰোঁ কি হ'ল, আমি চাওঁ বুলি ক'লে তেখেতলোকে যেনে এইটো ডিব্ৰুগড়ৰ পৰা লৈ আহি থাকোঁতে বগীবিল পাওঁতেই সন্তানটো মৃত্যু হ'ল, আমি তাতে আমি পুতি থৈ আহিলোঁ বুলি। সেইটো সঠিককৈ মই নাজানিম, এইটো মই এনেই আনুমানিক ইজন সিজন মই 30,000 টকাত বিক্ৰী হৈছে বুলি শুনা পাইছোঁ। ইফালে নৱজাতক বিক্ৰীৰ ঘটনাৰ লগত গাঁওৰক্ষী বাহিনীৰ লোকৰ উপৰিও নাম সাঙুৰ খাইছে AMCH-ৰ একাংশ কৰ্মচাৰীৰো। এই সন্দৰ্ভত অভিযোগ উত্থাপন কৰি শিশু সুৰক্ষা আয়োগে ক'লে, মাক বাপেকে আচলতে নাজানিছিলে চাগে, কোনোবা মানুহে তেওঁলোকক লৈ গ'ল তাত। এতিয়াতো ডিব্ৰুগড় CWC-ৰ পৰা তাত কেছটো ডিব্ৰুগড় মেডিকেলত হ'ব, এতিয়া তাৰমানে দুয়োটা CWC-ৰ পৰাই বস্তুটো হৈ আছিলে। তেওঁলোকে নজনাকৈ মেডিকেলৰ পৰা কেনেকৈ দিলে মানে মানুহজনী যিটো পলাই আছিলে, মাক বাপেক পলাই আছিলে, এই মানুহখিনিয়ে এইজনীয়ে মানুহ বুলি পেলাই তাত কিবা এটা প্ৰমাণ ID proof এটা দিব লাগিবতো। আমাৰতো ইয়াত আহিলেতো ID proof এটা ল'ম আমি, ID proofটো কোনে দিলে কেনেকৈ দিলে, তাতে হেনো শুনামতে ডাক্তৰে গালি পাৰিছে নহয় তাইক, কেলৈ তই এনেকৈ যাবি, তেতিয়া তাই মানে মোক নালাগে বুলি কৈছে নহয়, আমাক যেনেকৈ আমাৰ চাইল্ডলাইনত কৈছে মোক নালাগে, সেই নালাগে বুলি ক'লে শুনা কথাহে দেই, এতিয়ালৈকে মানুহজনীক মই লগ পোৱা নাই। তেতিয়া হেনো কৈছে নালাগে বুলি ক'লে তাতে কোনোবা নাৰ্ছ আছিলে নেকি,
আপনা লোক নালাগে নেকি এনেকে বলি কলে আমানো সহজ কলছে গাইব বুঝি না মোক নাম দে তে স্টেটমেন্ট নলেহে মই গম পা তেটা নালাগে যদি দিব নেকি বলি কলে যদি কন্টাক্ট এই নিয়া মানুহৰ মাজতে আছে হেতু না জানো কোনবাই নি পেলাই যদি মানুহালক লৈ গৈছে এইটো কাম কৰিবি বুলি সেইটোও নাজানো তাতে যদি কাৰোবাৰ কাৰোবাৰ যুগুতৰি হৈ আছে তাতো নাজানো কিন্তু তেওঁলোকক নালাগে নালাগে বুলি কোৱাৰ কাৰণে কোনোবা এগৰাকী নো তাতে নাৰ্ছে নে কোনোবা মানুহ এগৰাকীয়ে নালাগে যদি দিব নেকি বুলি ক'লে আমাৰ মানুহ আছে ল'ব তেতিয়া তাতে যদি দাম দৰ হৈছে মই নাজানো কিন্তু সেইকাৰণে মই আজি মাতিছিলোঁ যে আহে নাহে নাজানো কিন্তু আজি বুবুল পৰাজন আহিব এতিয়া ইফালে নবজাতক বিক্ৰীৰ ঘটনাৰ লগত কোনোপধ্যেই এ এম চি এইচৰ কৰ্মচাৰী জড়িত নহয় বুলি দাবী উত্থাপন কৰি অধ্যক্ষ ডক্টৰ ধ্ৰুৱজ্যোতি ভূঞাই ক'লে শিশুটিৰ এ এম চি এইচত জন্মহে হৈছিল জন্মৰ পিছত শিশুটিক অভিভাৱকক চমজাই দিয়া হৈছিল আৰু তাৰ পিছত কি হ'ল সেই সন্দৰ্ভত এ এম চি এইচ কৰ্তৃপক্ষ জ্ঞাত নহয় এই বুলিও মন্তব্য করলে অধ্যক্ষ ডক্টর ধ্ৰুৱজ্যোতি দাসে চাওক এইটো এটা দুর্ভাগ্যজনক কথা অসম চিকিৎসা মহাবিদ্যালয়ের নাম সাঙুর খাওয়াটো আসলে দুর্ভাগ্যজনক কারণ যদি আপনাদের চাই এই শিশুটির জন্ম অসম মেডিকেল কলেজত হয়েছিল জন্মর পিছতে শিশুটি আসলতে প্রিটার্ম বেবি আছিল শিশুটি জন্ম হওয়ার পিছত যেতিয়া আমার নিকুট ভর্তি করা হল মাক দেউতাকে শিশুটি এৰি থৈ পেলাই গুছি গৈছিল যেতিয়া গুছি গৈছে তাৰ পিছত আমাৰ কৰ্তৃপক্ষৰ ফালৰ পৰা পুলিচতো খবৰ দিয়া হ'ল তেওঁলোকৰ মাক দেউতাককো খবৰ দিয়া হ'ল ইয়াত এ এম চিৰ ভিতৰত তেনেকুৱা একো ঘটনা হোৱা নাই যি হৈছে এ এম চিৰ বাহিৰত তেওঁলোকে ঘৰলৈ লৈ যোৱাৰ পথতহে হৈছে গতিকে এইটোৱে আচলতে তেওঁলোকৰ মানসিকতাটোহে দেখুৱাইছে এতিয়া প্ৰশ্ন হৈছে কোন সঁচা কোন মিছা নবজাতক বিক্ৰীৰ ঘটনাৰ লগত সঁচাকৈয়ে জড়িত আছে নেকি এ এম চি এইচৰ কৰ্তৃপক্ষ নে সমগ্ৰ ঘটনাৰ আঁৰত আছে নেকি তৃতীয় পক্ষৰ হাত সমগ্ৰ ঘটনাৰ উচিত তদন্ত হলেহে ওলাব জুলুঙাৰ মেকুৰী ধেমাজিৰ পৰা শুভ চুতীয়াৰ ৰিপৰ্ট প্ৰথম খবৰ।